কোন কোন আছে মোক বসাও, কোন কোন আছে মোক বসাও। বস, মে অভি যা সকতা হু কিয়া? হ্যাঁ হ্যাঁ, আপ যা সকতে হ্যায়। আজ তুম কোন বসায়েগা? বলো খরে খরে ক্যা দেখ রহি, যাও উসকে পকড়ো। ইটস ওকে। স্যার গুরুত্ব দিয়ক, আমার মরমর বোপাইটো আজিলেকে আমি বিচারি পিছু পোৱা নাই, তিনদিন হৈ গ'ল, আজি সকলো শেষ হৈ গ'ল স্যার। হে হৰি, হয় মই সকলো বুজিছো, আমাৰ কাম সকলো প্ৰচেছ আগুৱাই নিয়া হৈছে, আপোনালোকৰ কম সময়তে আপোনালোকৰ সন্তানক লগ পাব। বন্ধুবৰ্গসকল দেখিছেনে বাৰু ডকাইতে কেনেকে ল'ৰা ছোৱালী ডকাইতে লৈ গৈছে? আৰু সেইকাৰণে আপোনালোকে আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰি থওক, কিনো হ'ব চাওক, ভাল পালে একোটা মোৰ মোৰ লাইক কৰিব, অহাসকলে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব যাতে অল বেল আইকনত প্ৰেছ কৰিব, তেতিয়া আকৌ আগতীয়াকৈ আমাৰ ভিডিঅ'সমূহ পাই থাকিব। যিসকলে আমাৰ চেনেলটি ইতিমধ্যে ছাবস্ক্ৰাইব কৰিছে তেওঁলোকক আমাৰ ফালৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলো ভালে থাকক, কুশলে থাকক, বাই বাই।